হয়, আজিৰ পৰা অসম উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাসমূহ অনুষ্ঠিত হৈছে। আজি ইংৰাজী বিষয় আছে, দিনৰ 1:30 বজাৰ পৰা এই পৰীক্ষা অনুষ্ঠিত হ'ব আৰু মাত্ৰ কেইমিনিটমান সময় বাকী আছে। আৰু মই বৰ্তমান উপস্থিত আছোঁ শিৱসাগৰ ফুলেশ্বৰী উচ্চতৰ মাধ্যমিক বালিকা বিদ্যালয়ৰ যিটো পৰীক্ষা কেন্দ্ৰ তাৰ সন্মুখত আছোঁ। ইয়াত দেখিছে ইতিমধ্যেই পৰীক্ষাৰ্থীসকল আহি ইতিমধ্যে উপস্থিত হৈছেহি, আহি আছে পৰীক্ষা কেন্দ্ৰলৈ। আৰু মই এইখিনিতে জনাব বিচাৰিছোঁ যে শিৱসাগৰ জিলাৰ মুঠ 35টা পৰীক্ষা কেন্দ্ৰত এইবাৰ উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষা এইবাৰ অনুষ্ঠিত কৰাৰ ব্যৱস্থা কৰিছে। 35টা পৰীক্ষা কেন্দ্ৰত মুঠ পৰীক্ষাৰ্থীৰ সংখ্যা হ'ল 7,369 গৰাকী। ইয়াৰে 5,546 গৰাকী কলা শাখাৰ, 1,379 গৰাকী বিজ্ঞান শাখাৰ আৰু 389 গৰাকী বাণিজ্য শাখাৰ পৰীক্ষাৰ্থী আছে। সেইদৰে ভকেশ্যনেল পৰীক্ষাৰ্থীৰ সংখ্যা আছে 55 গৰাকী। মই অভিভাৱকসকল আছে, ছাত্ৰ ছাত্ৰীসকল আছে, তেওঁলোকৰ পৰা জানিব বিচাৰিম। মই পোনপ্ৰথমে অভিভাৱকসকলকে আচলতে সুধিব বিচাৰিম, যিহেতু পৰীক্ষাৰ্থীসকলৰ এই সময়ত সোধাটো সমীচীন নহ'ব। আপোনাৰ কোনে দিছে? মোৰ ছোৱালীজনীয়ে দিছে। শুভেচ্ছা জনাইছোঁ আপোনাৰ ছোৱালীৰ বাবে। ধন্যবাদ। কি ক'ব, আজি এটা বিশেষ দিন, আজি এটা বিশেষ দিন আৰু ভাল লাগিছে। ছাত্ৰ ছাত্ৰীসকলৰ ভৱিষ্যত নিৰ্ণয় কৰাৰ এটা শুভ মুহূৰ্ত। ইমান দিন স্কুলত বা কলেজত পঢ়ি আহিল, তাৰ এটা ফলাফল শান্তিপূৰ্ণভাৱে ইয়াত অনুষ্ঠিত হয়, ভাল লাগিছে পৰিৱেশটো। আৰু মই ইয়াত কি ধৰণৰ আচলতে ইয়াত মই দেখুৱাইছোঁ, ইয়াৰ পৰীক্ষাৰ্থীসকল সোমাই গৈছে, যিসকলে আচলতে ইয়াত নিয়ন্ত্ৰণত আছে তেওঁলোকৰ পৰা জানিব বিচাৰিম কেনে কি ধৰণৰ ব্যৱস্থা কৰা হৈছে বাইদেউ। কেনে সব ঠিকে আছে? ঠিকে আছে, ঠিকে আছে। কিমান এবাৰ আছে ইয়াত পৰীক্ষা কেন্দ্ৰত? আমাৰ 498 জন আছে। 498 গৰাকী ইয়াৰ মই 498 গৰাকী পৰীক্ষাৰ্থীয়ে এই ফুলেশ্বৰী উচ্চতৰ মাধ্যমিক বালিকা বিদ্যালয় পৰীক্ষা কেন্দ্ৰত অৱতীৰ্ণ হ'ব। মই আৰু ইয়াত যিসকল অভিভাৱক আছে তেওঁলোকৰ পৰাও জানিব বিচাৰিম। আচলতে এগৰাকী পৰীক্ষাৰ্থী আছে, তেওঁ ভাইটি কোন স্কুলৰ পৰা আহিছা? শিৱসাগৰ জুনিয়ৰ। শিৱসাগৰ জুনিয়ৰ। এয়া অভিভাৱকসকল আছে, মই কোনে আপোনালোকক কোনে দিছে বাইদেউ? মোৰ ছোৱালীজনীয়ে দিছে। হয়, শুভেচ্ছা জনাইছোঁ আপোনাক। ধন্যবাদ, ধন্যবাদ। কি ক'ব, আজি এটা গুৰুত্বপূৰ্ণ দিন, এটা ধাপ, আজি বহুত মানে চিন্তনীয় বিষয়। হাই ছেকেণ্ডেৰী প্ৰথম দিন আজি ইংৰাজী আছে, সেইকাৰণে মই অকণমান ভয় ভয় লাগি আছে আৰু ল'ৰা ছোৱালী ছোৱালীজনীয়ে কি কৰিব সেইটোৱে ভাল হ'ব। আশা কৰিছোঁ ভালেই হ'ব পৰীক্ষা। আপোনালোকলৈও শুভেচ্ছা থাকি এনেকৈ মই ক'ব শুভেচ্ছা জনাইছোঁ সকলো, আমি আমাৰ ফালৰ পৰা পৰীক্ষাৰ্থীসকলৰ বাবে। ইয়াৰ পৰীক্ষাৰ্থীসকল আহি আছে, অভিভাৱকসকলো আহিছে লগত তেওঁলোক থ'বলৈ। মই দেখুৱাই আছোঁ এই পৰিৱেশ, ইয়াত পৰীক্ষা কেন্দ্ৰত যাতে কোনো ধৰণৰ বিজুতি নহয়, সুকলমে যাতে পৰীক্ষাৰ্থীসকলে পৰীক্ষা দিব পাৰে তাৰ বাবে সকলো ব্যৱস্থা কৰা বুলি শিৱসাগৰ বিদ্যালয়সমূহৰ পৰিদৰ্শক দেৱজ্যোতি গগৈ আমাক জনাইছে। মই আৰু একাংশ অভিভাৱক আছে, কি ক'ব? মোৰ পুত্ৰ সন্তান দিয়ে পৰীক্ষা দিছে, মই সকলো ছাত্ৰ ছাত্ৰীলৈ মোৰ ফালৰ পৰা আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। ভাইটি কোন স্কুলৰ পৰা আহিছে? মই শিৱসাগৰ জুনিয়ৰ কলেজ। কোন শাখা? কমাৰ্চ। কমাৰ্চ। তোমালৈ শুভেচ্ছা জনাইছোঁ। থেংক ইউ। কি ক'বা, সকলো প্ৰিপেৰেশ্যন আছে? সকলোকে শুভেচ্ছা জনাইছোঁ। শুভেচ্ছা জনাইছোঁ, ভাল হওক। এই ধৰণেই পৰীক্ষাৰ্থীসকলো আহিছে। আৰু মই পুনৰ জনাইছোঁ শিৱসাগৰ জিলাৰ মুঠ 35টা পৰীক্ষা কেন্দ্ৰত এই পৰীক্ষা এবাৰ অনুষ্ঠিত হৈছে আৰু মুঠ পৰীক্ষাৰ্থীৰ সংখ্যা হ'ল 7,369 গৰাকী। মই আৰু অভিভাৱকসকল আছে, কিছু যান জঁটৰো পৰিলক্ষিত হৈছে, তাৰ মাজতে এই ধৰণে আচলতে যিধৰণে আৰক্ষীয়ে আচলতে এইখিত সহায় কৰিব লাগিছিলে, যান বাহন নিয়ন্ত্ৰণ আৰক্ষীয়ে আৰক্ষীয়ে সহযোগ কৰা দেখা পৰিলক্ষিত হোৱা নাই। মই ইয়াৰ মাজতে বাইদেউ দাদা আপোনাৰ কোনে দিছে পৰীক্ষা? মোৰ ছোৱালীয়ে দিছে। ছোৱালীয়ে দিছে, শুভেচ্ছা জনাইছোঁ। ধন্যবাদ। কি ক'ব, আজি এই গুৰুত্বপূৰ্ণ দিন, আজি গুৰুত্বপূৰ্ণ দিন সকলোৱে, এইটো হৈছে আমাৰ ছাত্ৰ ছাত্ৰীসকলে, উঠি অহা ছাত্ৰ ছাত্ৰীসকলৰ এই উচ্চতৰ মাধ্যমিক পৰীক্ষাটোৱে লাইফ লাইন, বহুতে ধৰক এই তেওঁলোকৰ মানে জীৱন পৰিক্ৰমাটো ইয়াৰ পৰাই আৰম্ভ বুলি ভাবোঁ। গতিকে সকলোৱে মই ইয়াৰ আপোনালোকৰ এই চেনেলৰ থ্ৰুৱেদি শুভেচ্ছা জ্ঞাপন কৰিছোঁ সকলোৱে। আপোনাৰ সন্তানগৰাকীয়ে কোন শাখাৰ? তাই কলা শাখাৰ, কলা শাখাৰ শিৱসাগৰ জুনিয়ৰ কলেজৰ পৰা দিছে। পৰীক্ষা ভালে হওক, আমিও তাকে কামনা কৰিছোঁ। মই এবাৰ আৰু এটা কথা জনাব বিচাৰিছোঁ, এইবাৰ যিসকল পৰীক্ষাৰ্থীয়ে পৰীক্ষা দিব তেওঁলোকৰ উপস্থিতি আচলতে অনলাইন যোগেদি উপস্থিতি নিশ্চিত কৰা হ'ব। তেওঁলোকে এইবাৰ এটা নতুন সংযোজন হৈছে, বাকী প্ৰায়বিলাক নিয়ম একেই আছে। মই পুনৰ দেখুৱাইছোঁ শিৱসাগৰ এই
ফুলেশ্বরী উচ্চতর মাধ্যমিক বালিকা বিদ্যালয় কেন্দ্রের সম্মুখের দৃশ্য। ইতিমধ্যেই ইয়াত পরীক্ষার্থী সকল আহি তেওঁলোকে ইয়াত সোমা পরিলক্ষিত হয়েছে আর অভিভাবক সকলো আসলে সাহস দিবলৈ এই ধরনের আছে। তেওঁলোকে আর আমার এগারী অবসরপ্রাপ্ত শিক্ষক আছে, আমার আজি দ্বাদশ শ্রেণীর অন্তিম পরীক্ষা আরম্ভ হয়েছে আর আমার ধর শিক্ষক শিক্ষয়িত্রীর লগতে গার্জেন সকল আহিছে যথেষ্ট আমার গেটের সম্মুখতেই পরিস্থিতি এইটা দেখিছে, গতি সকল ফলে ভাল লাগে হয়েছে, সুন্দরকে আহিছে লড়া ছালীবিলাক আমি নির্দেশ মতে কাউন্সিলর নির্দেশ মতে আমি তেখেতসকলক চেকিং করে ঘর হেৰি ভিতরলে সোমাবলে দিয়া হয়েছে, বাকি সকল কথা সুন্দরভাবে চলি আশা রাখিছো যাতে সুন্দরভাবে সুকলমে পার হয়ে যায়। আমার সঠিককে মানে কব নোৱাৰো, 500 ক্যান্ডিডেট আছে ইয়াত, বাকি সব সকল ঠিকে, সকল সকল ধুনিয়া নীতি নিয়মে চলা হয়েছে। নতুন এবার নির্দেশনা এটা আছে উপস্থিতি লৈ হেতু অনলাইন তখন আপলোড করেছে, বাকি আপনার যদি সকলকে শুভেচ্ছা থাকলে, সকলকে শুভেচ্ছা থাকলে আমিও আপনাদের শুভেচ্ছা জানাইছো, পরীক্ষা সুকলমে হয়ে যাক, এটা উচ্চতর মাধ্যমিক চূড়ান্ত পরীক্ষা অতিকে একটা গুরুত্বপূর্ণ পরীক্ষা, এটা ধাপ আগুয়াব, এই সকল পরীক্ষার্থী ভালদরে আগুয়াই যাওক তাকে আমি কামনা করছো, সকল পরীক্ষার্থীকে শুভেচ্ছা জানাইছো।